ऋतिराजे मेट्रिकत प्रथम स्थान पाले ভাল লগারে কথা টিউশন নোলোৱাকৈ মেট্ৰিকত প্ৰথম স্থান ধৃতিৰ আৰু ডাঙৰ কথা কিন্তু তাতোকৈ ডাঙৰ কথা ধৃতিৰাজৰ বিদ্যালয়খনৰ পৰিৱেশ এ দৰঙৰ বৰমপুৰ জাতীয় বিদ্যালয়ৰ দৃশ্য এইখন বিদ্যালয়ৰ প্ৰায় হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈ ধৃতিৰাজে প্ৰথম স্থান দখল কৰিছে কিন্তু প্ৰশ্ন উঠে চৰকাৰী ভূমিত প্ৰতিষ্ঠিত ব্যক্তিগত বিদ্যালয়খন চলে কেনেকৈ কোনো চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা এখন বিদ্যালয় বৰমপুৰ জাতীয় বিদ্যালয় বিদ্যালয়খনত আছে এটা পুখুৰী পুখুৰীটোত মৎস্য পালন আৰু বছৰি বছৰি ইয়াত হয় থিয়েটাৰ প্ৰদৰ্শন আৰু সেই ধৰণেই চলি আছে বিদ্যালয়খন কিন্তু আজি অসমৰ ভিতৰতে প্ৰথম স্থান লাভ কৰিছে এই বিদ্যালয়খনৰ ছাত্ৰই হয় ঠিকেই শুনিছে থিয়েটাৰ মাতি শিক্ষক কৰ্মচাৰীক দৰমহা দিয়া হয় ধৃতিৰ বিদ্যালয়ত আৰু এই বিদ্যালয় চৌহদতেই এইটো এটা পুখুৰী এই পুখুৰীত মৎস্য পালন কৰিও প্ৰতিবছৰে বিক্ৰী কৰি দৰমহা দিয়া হয় একৈশজনকৈ কৰ্মচাৰী এনেকৈয়ে চলি আছে চৰকাৰীকৰণ নোহোৱা বৰমপুৰ জাতীয় বিদ্যালয় প্ৰতিবছৰে থিয়েটাৰ মতা হয় আৰু সেই থিয়েটাৰৰ যি লাভাংশ মানে পোৱা হয় তাৰে মানে স্কুলৰ আন্তঃগাঁথনিৰ কাম কৰা হয় আৰু পুখুৰীত মাছ পেলোৱা হয় পুখুৰীটো লিজত দিয়া হয় আৰু প্ৰতিবছৰে কিবা এটা টকা আহে এনেকৈ স্কুলখন আগবঢ়াই নিয়াত সহায় হৈছে যদিও বিদ্যালয়খন পঞ্জীয়ন নোহোৱাটো অতি দুখৰ বিষয় এটা আমাৰ বাবে দুৰ্ভাগ্য বুলিয়ে ক'ব লাগিব ইমান সৌভাগ্যৰ দিন এটাত বিনা দৰমহা